Hello viewers, আজি মই আপোনালোক কেইটামান ড্রাইভিং লাইসেন্স উলিয়াৰ সময়ত যি প্ৰথম লার্নার টেস্ট দিবলগা হয় তাত সুধা কেইটামান প্ৰশ্নৰ উত্তৰ যেনে তাত থকা ট্ৰেফিক সিগনেল বিলাকৰ ভিতৰত কিছুমান প্ৰশ্ন সুধে আৰু সেই টেস্ট ময়ো দিছো হেহে মোৰ সেই লার্নার টেস্টত সুধা জিকেখিনি আপোনালোকৰ ওচৰত শেয়ার কৰিব লৈছো আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোক যথেষ্ট উপকৃত হ'ব তেন্তে অকণো পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ নম্বৰ এক এই চিনটোৱে কি বুজায় ক ৰখক খ পাৰ্কিং নাই গ বাওঁফালে ৰখক ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ক ৰখক মানে ৰখিব কৈছে নম্বৰ দুই এই চিনটোৱে কি বুজায় ক আগত হস্পিটাল খ বাওঁফালে ঘূৰক গ বাওঁফালে কোনো ৰাস্তা নাই ইয়াৰে শুদ্ধ উত্তৰটো হৈছে খ বাওঁফালে ঘূৰক নম্বৰ তিনি এই চিনটোৱে কি বুজায় ক ৰাস্তা দিয়ক খ আগত ইউটাৰ্ণ আছে গ এটা ৰাস্তা ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ক ৰাস্তা দিয়ক নম্বৰ চাৰি এই চিনটোৱে কি বুজায় ক প্ৰৱেশ নিষেধ খ গতিসীমা শেষ গ এটা ৰাস্তা ইয়াৰে শুদ্ধ উত্তৰটো হৈছে গ এটা ৰাস্তা মানে এই চিনটোৱে বুজাইছে যে অহা ৰাস্তাটো বন্ধ যোৱা ৰাস্তাটো খোলা নম্বৰ পাঁচ এই চিনটোৱে কি বুজায় ক সোঁফালে নিষিদ্ধ খ ইউটাৰ্ণ নিষিদ্ধ গ অভাৰটেক কৰা নিষেধ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে খ ইউটাৰ্ণ নিষিদ্ধ নম্বৰ ছয় এই চিনটোৱে কি বুজায় ক খোজকাঢ়ি যোৱা মাৰ্গ খ দৌৰি নাযাবা গ খোজকাঢ়ি যোৱা নিষেধ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ক খোজকাঢ়ি যোৱা মাৰ্গ নম্বৰ সাত এই চিনটোৱে কি বুজায় ক আগত হস্পিতাল আছে খ হৰ্ণ বজোৱা গ হৰ্ণ নবজাবা ইয়াৰে শুদ্ধ উত্তৰটো হৈছে গ হৰ্ণ নবজাবা নম্বৰ আঠ এই চিনটোৱে কি বুজায় ক অভাৰটেকিং নিষেধ খ অভাৰটেকিং কৰা গ বাওঁফালে প্ৰৱেশ নিষেধ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ক অভাৰটেকিং নিষেধ মানে য'ত এই চিনটো দেখা পাব তাতে গম পাব যে ইয়াত অভাৰটেক কৰিব মানা আছে অভাৰটেক কৰা মানা আছে নম্বৰ ন এই চিনটোৱে কি বুজায় ক অভাৰটেকিং নাই খ প্ৰৱেশ নিষেধ গ বাওঁফালে আৰু ৰাস্তা আছে ইয়াৰে শুদ্ধ উত্তৰটো হ'ল খ প্ৰৱেশ নিষেধ শেষত দহ নম্বৰটো কোৱাৰ আগত তোমালোকলৈ মোৰ এটা সৰু অনুৰোধ যদি মোৰ চেনেলত নতুনকৈ আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে নিশ্চয় লাইক এটা কৰি দিবা আৰু বেল আইকনটো দবাই দিবা যাতে মই এতিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই যোৱা এতিয়া নম্বৰ দহ এই চিনটোৱে কি বুজায় ক হৰ্ণ নবজাবা খ আগত পুলিচ থানা আছে গ হৰ্ণ বজোৱা ইয়াৰে শুদ্ধ উত্তৰটো হৈছে গ হৰ্ণ বজোৱা মানে ইয়াত হৰ্ণ বজাবলৈহে কৈছে আজিৰ এই ভিডিঅ'টো ইমানতে সমাপ্ত এইখিনি সময় দিয়াৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু এটা নেক্সট ভিডিঅ'লৈ লগ পাম আজিলৈ বিদায়